হেল্ল' এ ভেৰি গুড ইভিনিং ষ্টুডেণ্টছ আই ৱেলকাম ইউ টু এ নিউ ভিডিঅ' টিউটৰিয়েল অফ অবজেক্ট টুৱেণ্টেড প্ৰগ্ৰামিং আৰু আজি আমি ক্লাছ আমি বহুত দিনৰ মূৰত আমি কৰিব গৈ আছোঁ আফটাৰ চে মানে অপেনিং হোৱাৰ পিছত আমি অনলাইন ক্লাছ কৰাই নাছিলোঁ আমাৰ মানে নৱেম্বৰ আই গেছ নৱেম্বৰ মান্থটো আমি ক্লাছ কৰাই নাই অনলাইন ক্লাছ চ' আজি আমি বহুত দিনৰ মূৰত আমি ক্লাছ কৰিব গৈ আছোঁ আৰু আজিৰ ক্লাছত আমি আমাৰ কণ্টিনিউ কৰিম য'ত আমি থৈ গৈছিলোঁ ডেট ইজ কনষ্ট্ৰাক্টৰ ছ' নে কি হৈছে আমাৰ অফলাইন যিবোৰ আমি ক্লাছ কৰি আছো বহুত ষ্টুডেণ্টছৰ ক্লাছ কৰিব পাৰিছো বহুতে কৰিব পৰা নাই বিশেষকে আমাৰ আৰ্টছৰ খিনিয়ে চ' এক্সামো পাইছে এক্সামো ওচৰত আছেগে উই হেভ নট মাছ টাইম লেফ ইন আৱাৰ হেণ্ড চ' উই হেভ টু প্ৰিপেয়াৰ অ থ্ৰো অনলাইন আমি এতিয়া আমাৰ কৰ্চবোৰ আমি কি কৰিম আমি অনলাইনে আমি আগবঢ়াই যাম আই গেছ এইটো মান্থেই হ'ব নেক্সট মান্থৰ পৰা আই গেছ ফুল টাইমেই হ'বগৈ চ' ৰখি থাকিব নোৱাৰিম যেন ডিচেম্বৰত ক্লাছ খুলিব ফুল ক্লাছ হ'ব তেতিয়া আমি চিলেবাছটো আগবঢ়াম বুলি চ' আমি এনেকৈয়ে ক্লাছটো আগবঢ়াব লাগিব যিমানটো পাৰোঁ যেতিয়া আমাৰ ফুল্লি ক্লাছ হ'ব আমাৰ প্ৰেক্টিকেল ক্লাছ হওক আমাৰ থিয়ৰী ক্লাছ হওক সেইবোৰ চব আমি একেলথাই কৰি কৰি যাম চ' টাইম হাতত কম আছে আমি দুজনে চবে মিলি পেলাই আমি এইবোৰ মানে আমি একেলগে এইটো মানে কণ্টিনিউ কৰিব লাগিব চ' আজিৰ টপিকটো আমি য'ত আমি লাষ্ট বুজাই আছিলো তোমালোকক কনষ্ট্ৰাক্টৰ বিষয়ে টাইপ অফ কনষ্ট্ৰাক্টৰ বিষয়ে মই তোমালোকক বুজাই আছিলোগে চ' আজি আমি কনষ্ট্ৰাক্টৰ আৰু এটা টাইপৰ বিষয়ে ডিচকাছ কৰিম চ' তাৰ আগতে যদি তোমালোকে কনষ্ট্ৰাক্টৰ কি কি টাইপ দুটা আমি ডিচকাছ কৰিছিলো দেট ৱাজ ডিফল্ট কনষ্ট্ৰাক্টৰ আৰু এটা আছিলে পেৰামেটাৰনষ্ট্ৰাক্টৰ পেৰামিটাৰ্জ কনষ্ট্ৰাক্টৰ মানে পেৰামিটাৰ থকা ডিফল্ট কনষ্ট্ৰাক্টৰ মানে পেৰামিটাৰ নথকা আৰু পেৰামিটাৰ্জ কনষ্ট্ৰাক্টৰক আমি কল কৰিব নোৱাৰোঁ কনষ্ট্ৰাক্টৰ কল কৰিব নোৱাৰোঁ কিন্তু ভেলু পাছ কেনেকে কৰে দুটা মেথডত এটা আছিলে এক্সপ্লিচিড কল আৰু এটা আছিলে ইমপ্লিচিড কল গতিকে তোমালোকে সেইবোৰ ভিডিঅ' যদি পাহৰিলা টপিকটো দিন হৈছে গতিকে এপাক চাই লোৱাগে চোৱাৰ পিছতহে তোমালোকে আজিৰ টপিকটো তেতিয়া আহি পেলাই চাবা কাৰণ আজি টপিকটো বহুত ইম্পৰ্টেণ্ট হয় আৰু আগৰ যদি টপিক চোৱা নাই তেতিয়াহ'লে তোমাৰ এইটো আজি বুজিবলৈ টান হ'বগৈ চ' আজি যিটো টাইপ আমি ডিচকাছ কৰিম ডেট ইজ কল্ড কনষ্ট্ৰাক্টৰ কনষ্ট্ৰাক্টৰ অ'ভাৰলডেড অ' ভি ই আৰ অভাৰলোডেড কনষ্ট্ৰাক্টৰ অ'ভাৰলোডেড যেনেকুৱা তাৰ নাম ঠিক তেনেকুৱা তাৰ কামো আমি অলৰেডি প্ৰিভিয়াছ ক্লাছত মানে আমাৰ কনষ্ট্ৰাক্টৰ আৰম্ভ কৰাৰ আগত উই হেভ ডিচকাছ এবাউট চাম ফিচাৰ্চ অফ অ' পি আমি কিছুমান ফিচাৰ্ছ ডিচকাচ কৰিছিলো এবাউট অ' অ' পি তাৰ ভিতৰত আমি এটা ফিচাৰচ কৰিছিলো দেট ৱাজ ফাংচন অ'ভাৰলডিং যদি তোমালোকৰ মনত আছে আৰু যদি ভিডিঅ'বোৰ চাই চাওঁ ৰেগুলাৰলি ফাংচন অভাৰলডিঙৰ বিষয়ে ডিচকাছ কৰিছিলোঁ আমি যে ফাংচন অ'ভাৰলোডিংটো কি কোৱা হয় পলিমৰফিজম বুলিও কোৱা হৈছে ইয়াক পলিমৰফিজম মানে কি ফাংচন অ'ভাৰলোডিং ইয়াৰ মানে কি আমি একেটা নামৰে ফাংচন আমি আমাৰ প্ৰগ্ৰেমত ইউজ কৰিব পাৰিম এনে এনে আমি ছেইম নাম ইউজ কৰিব নোৱাৰোঁ

ফাংচন অভাৰলোডিং এপ্লাই কৰিছিলে যে ডিফাৰেণ্ট পেৰামিটাৰ হ'বগৈ হয়তো তোমালোকে পেৰামিটাৰ কি ডিফল পেৰামিটাৰ কি মই এবাৰ ক'ডিংটো অ'পেন কৰি থৈ দিছো তোমালোকৰ কাৰণে ছ' দি ৱাছ দ্য প্ৰগ্ৰেম তোমালোকে এবাৰ চাই লোৱা ইয়াত মই কি কৰিলো প্ৰগ্ৰেমটোত চোৱা এইটো নৰ্মেল ক্লাছ লগোৱা প্ৰগ্ৰেম নহয় জাষ্ট এটা নৰ্মেল প্ৰগ্ৰেম কৰিছো যে ইয়াত চোৱা ফাংচন আছে আমাৰ ফাংচনটোৰ নাম কি এৰিয়া ইয়াত পেৰামিটাৰ আছে ইন চাইড এইটো চোৱা দে এইটো পেৰামিটাৰ হয় ইন চাইড আৰু এনে ফাংচনটোৰ নাম হৈ গ'ল এৰিয়া ঠিক তেনেকে মোৰ এইটো চিংগল এটাই প্ৰগ্ৰেম তেনেকে আৰু এটা প্ৰ ফাংচন আছে তাৰো নাম কি এৰিয়া ঠিক তেনেকে মোৰ ওচৰত আৰু এটা ফাংচন আছে তাৰো নাম কি এৰিয়া চবৰ ফাংচনটোৰ নামে এৰিয়া কিন্তু এটাই ডিফাৰেঞ্চ আছে তাহাঁতৰ যিটো পেৰামিটাৰ আছেগে পেৰামিটাৰবোৰ চব বেলেগ বেলেগ ইয়াত তোমাৰ এটা ছিংগল পেৰামিটাৰ আছে যাৰ ডেটা টাইপ ইণ্ট ঠিক আছে ইয়াত আমাৰ দুটা পেৰামিটাৰ আছে অফ ইণ্ট টাইপ আৰু ইয়াত এটাই পেৰামিটাৰ আছে কিন্তু টাইপটো কি ফ্ল'ট গতিকে এইটো ফাংচন আৰু এইটো ফাংচন চিমিলাৰ নহয় আৰু কোনো এটা এটা লগত চিমিলাৰ নাই নামটো ছেইম হ'ব পাৰে বাট তাতো পেৰামিটাৰ ডিফাৰেণ্ট থকাৰ কাৰণে আমাৰ তাহাঁতৰ ফাংচনবোৰ ডিফাৰেণ্টলি ট্ৰিট কৰা হ'বগৈ চ' এইটো এটা মেথড আছিলে যে এটা প্ৰগ্ৰেমত আমি কেনেকে একেটা নামৰে ফাংচন বাৰে বাৰে ইউজ কৰিব পাৰিম দ্য কণ্ডিশ্যন ইজ দেট উই কেন ইউজ দ্য চেম নেম অফ ফাংচন হ'ব স্কুৱাৰ হৈ পেলাই

ঠিক আছে ঠিক তেনেকে এৰিয়া অফ ৰেক্টেংগল লৈছিলো আৰু সিনস ইয়া দুটা প্যারামিটার আছে গতিকে মই ইয়া দুটা ভ্যালু লিখিছিলো এটা আছিল 5 আৰু এটা আছিল 10 তো 5 টু গৈপলা মোৰ লেন্থ তো তোমালে 10 টু গৈপলা মোৰ ব্ৰেথ তো তোমালে লাগে আৰু ৰিটৰ্ন কৰিছে লেন্থ ইনটু ব্ৰেথ দ্যাট ইজ 5 ইনটু 10 50 50 ৰিটৰ্ন কৰিলে মানে ইয়াত মোৰ আউট হৈছে সো ইয়াত মোক দেখাব এৰিয়া অফ ৰেক্টেংগল ইজ 50 বুলি দেখাব তাৰ পিছত ঠিক তেনেকে এৰিয়া অফ সার্কেল বুলি এটা মেছেজ লিখিছো আৰু আকৌ এৰিয়া ফাংচনটো কল কৰিছো বাট এইবাৰ মই ভেলু দিছো ফাইভ পইণ্ট ফাইভ চ' ফাইভ পইণ্ট ফাইভ লিখাৰ কাৰণে কি হ'ব মোৰ চাইডত গৈ পেলাই সোমাব নোৱাৰেগে মানে আমাৰ কম্পাইলাৰ কি ওপৰৰ পৰা কম্পাইল কৰি আহেগৈ ৰাইট চ' ওপৰত গৈ পেলাই প্ৰথম চালে এই এৰিয়া ফাংচনটোত মোৰ এই ফাইভ পইণ্ট ফাইভটো হোল্ড কৰিব পাৰিবনে ত' চিন্স ইয়াত ডেটা টাইপ ইণ্ট হৈ আছে গতিকে ফাইভ পইণ্ট ফাইভ মোৰ ইয়াত নুসুমায়গৈ মানে মিলাই চাব ত' ইয়াত দেখিছে যে দুটা পেৰামিটাৰ আছে দুটা পেৰামিটাৰ আছে আৰু ভেলু আছে আমাৰ ফাইভ পইণ্ট ফাইভ চিংগল এটা পেৰামিটাৰ আছে গতিকে ইয়াতো নহয় তেতিয়া আমাৰ ফাংচনটোলৈ যাব ইয়াত যেতিয়া আমাৰ ফ্ল'টত আছে ৰেডিয়াছটো আছেগে ভেৰিয়েবল ত' ফাইভ পইণ্ট ফাইভটো আমাৰ ফ্ল'টোত আছে ফ্ল'টত আমাৰ ভেলুটো ইয়াত সোমাব পাৰিব কম্পাইলাৰে তাৰপিছত থ্ৰী পইণ্ট ফাইভ ইণ্ট ফাইভ পইণ্ট ফাইভ ইণ্টু ফাইভ পইণ্ট ফাইভ ৱাটাৰ ভেলু ইয়াত আমাক আউট কৰি দেখাই দিব মই প্ৰগ্ৰেমটো এবাৰ ৰাণ কৰি দেখাই দিছো এজুকেন টুৱেণ্টি ফাইভ ফিফটি আৰু আমাৰ ফাইভ পইণ্ট ফাইভ যিটো ভেলিউটো দিয়াৰ পিছত আমাৰ ভেলিউ ওলালে নাইনটি ফ'ৰ পইণ্ট নাইন এইট ফাইভ ফাংচনটো একেটা নামৰে ফাংচন মই বাৰে বাৰে ইউজ কৰিছো বাট উইথ ডিফাৰেণ্ট পেৰামিটাৰ ঠিক আছে মই এই মেথডটো বুজাব বিচাৰিছো ইয়াক কোৱা হৈছেগে ফাংচন অভাৰলডিং মানে একেটা নামৰে ফাংচন যদি মোৰ মোৰ বাৰে ইউজ কৰোঁ তাক কোৱা হ'বগৈ ফাংচন অভাৰ লডিং মনত থবা একেটা নাম্বাৰ ফাংচন অভাৰলোডিং মিনচ ছেম নেম অফ ফাংচন ইন এ চিংগল প্ৰগ্ৰেম বাট উইথ ডিফাৰেণ্ট পেৰামিটাৰ ন কামিং টু দ্য আমাৰ যিটো টপিকটো আমাৰ যিটো টপিক আছিলে সেইটোৰ ওপৰত ডিচকাছ কৰোঁ এতিয়া এতিয়া কনষ্ট্ৰাক্টৰ মানে মই তোমালোকক কি কৈছিলো কনষ্ট্ৰাক্টৰ মানে কি এটা ফাংচনো হয় বাট এটা স্পেচিয়েল কাইণ্ড অফ ফাংচন অকে স্পেচিয়েল ফাংচন বুলি কোৱা হৈছেগৈ স্পেচিয়েল কাইণ্ড অফ ফাংচন কনষ্ট্ৰাক্টৰ মানে হৈ গ'ল স্পেচিয়েল কাইণ্ড অফ ফাংচন আৰু অভাৰলোডেড ত' মানে কি হৈছে ফাংচন অ'ভাৰলোডেড মানে একেই বস্তু ইয়াত আমাৰ এইটো প্ৰগ্ৰেমত আমি এটা ফাংচন বনাই লৈছিলো নামটো আছিলে এৰিয়া এতিয়া কনষ্ট্ৰাক্টৰ অভাৰলোডেড মানে আমাৰ যিটো ক্লাছৰ নাম থাকিব কনষ্ট্ৰাক্টৰ মানে কি আছিলে আমাৰ ক্লাছৰ নামৰ এগেইনষ্টতে আমাৰ ফাংচনৰ নামটো হয়গৈ ক্লাছ নেম আৰু ফাংচন নেমটো ছেইম হৈগৈ ঠিক আছে এইটোকে কোৱা হৈছিলে কনষ্ট্ৰাক্টৰ চিন্তি কি কৰিব পাৰো এই কনষ্ট্ৰাক্টৰটো আমি বাৰে বাৰে ইউজ কৰিব পাৰিম মানে এজ এ ফাংচন আমি ক্লাছৰ নাম বাৰে বাৰে ইউজ কৰিব পাৰিম বাট উইথ ডিফাৰেণ্ট পেৰামিটাৰ সেইটোৱে আমাৰ কনচেপ্ট ফাংচন অভাৰলোডিং মানে সেইটোৱে মানে কনষ্ট্ৰাক্টৰ অভাৰলোডিং মানে ফাংচন অভাৰলোডিং ইন নাও মিনিফাৰেঞ্চ ইজ দেট এইবাৰ আমাৰ ফাংচনৰ নামটো আমাৰ ক্লাছৰ নামৰ লগত ছেইম হ'ব আৰু আমি ফাংচনৰ নামটো আমি কেইবাবাৰো ইউজ কৰিব পাৰিম বাট উইথ ডিফাৰেণ্ট পেৰামিটাৰ পইণ্ট অকে চ' কনষ্ট্ৰাক্টৰ অভাৰলোডিং মানে সেইটো আছিলে মিনিং এতিয়া তোমালোকক মই প্ৰগ্ৰেম এটা কৰি দেখাম প্ৰগ্ৰেমটো কৰিলে তোমালোকৰ অলপ আইডিয়া হৈ যাব যে মই কি ক'ব বিচাৰি আছো চ' প্ৰগ্ৰেমটো মই ষ্টাৰ্ট কৰি দিছো হেছ ইনক্লুড আই ষ্ট্ৰিম দেন ইউজিং নেম স্পেচ এষ্ট অ'কে ইয়াৰ পিছত মই এটা ক্লাছ বনাম ক্লাছ চে এক্সাম্পল একদম চিম্পল প্ৰগ্ৰেম এটা কৰিম ইয়াক মানে কনষ্ট্ৰাক্টৰ অভাৰলডত লগাই পেলাই একো প্ৰগ্ৰেম তেনেকে নাহে কৰিবলৈ তোমালোকক হয়তো ডেফিনেশ্যনটো সুধিব পাৰে আৰু এজ এন একজাম্পল ক'ব পাৰে যে কিবা এটা কৰি দেখুওৱা তেতিয়া তোমালোকে এইটো এক্সাম্পল কৰিও দেখাব পাৰা একদম চিম্পল জাষ্ট তাৰ যিটো মানে মেইন অবজেটিভটো কি ফাংচন মানে কনষ্ট্ৰাক্টৰ অভাৰলোডিঙৰ মেইন অবজেক্টিভটো কি হয় সেইটোহে জাষ্ট এক্সপ্লেইন কৰিব লাগে চ' ইয়াত মই কি কৰিম মই জাষ্ট ক্লাছৰ নাম ললো একজাম্পল সেইটো কাৰণে এতিয়া কি কৰিব লাগিব মই গোটেই ফাংচনবোৰ মানে ইয়াৰ ভিতৰত যিমান ফাংচন ইউজ কৰিম চব এক্সাম্পল ল'ম মানে কনষ্ট্ৰাক্টৰ চব কনষ্ট্ৰাক্টৰ ল'ম ঠিক আছে চ' ইয়াত পাব্লিকত মই দুটা ভেৰিয়েবল ডিক্লেয়াৰ কৰোঁ এক্স আৰু ৱাই ইয়াৰ পিছত এতিয়া চোৱা আমাৰ কনষ্ট্ৰাক্টৰ বনাম চ' কনষ্ট্ৰাক্টৰ কি হ'ব এটা আমাৰ মানে ক্লাছৰ নামেই হ'ব আৰু এটা ফাংচনেই হয় গতিকে কনষ্ট্ৰাক্টৰ কিছুমান ৰুলচ আছিলে কেৰেক্টাৰিষ্টিকছ যে তাৰ আগত আমাৰ হেৰি হ'ব নোৱাৰে ডেটা টাইপ আমাৰ ইন্থ বা ভয় আমি লগাব নোৱাৰোঁ আমি ডাইৰেক্ট ফাংচনৰ নামটো লিখিব লাগিব ডেট ইজ একজাম্পল বুলি আমি এটা ফাংচন বনালোঁ আৰু ইয়াৰ ভিতৰত মই এক্স ছে ইকুৱেলছ টু টেন আৰু ৱাই ইকুৱেল ফিফটিন বুলি মই ভেলু দি দিলোঁ এক্স আৰু ৱাই ভেলু ফিফটিন দি দিলোঁ মানে এই কনষ্ট্ৰাক্টৰটো যেতিয়া ৰান হ'ব এক্স আৰু ৱাই ভেলু ফিফটিন হৈ যাবগৈ ইয়াৰ নিচিনা আকৌ এটা মই এক্সাম্পল বুলি একজাম্পল বুলি মই আৰু এটা কনষ্ট্ৰাক্টৰ বনালো বাট ইয়াত মই এটা পেৰামিটাৰ দি দিম চ' পেৰামিটাৰ দি দিয়াৰ লগে লগে কি হ'ব প্ৰথম যিটো মোৰ কনষ্ট্ৰাক্টৰটো আছে তাৰ পৰা ডিফাইণ্ড হৈ যাবগৈ মই ইয়াত লৈ লৈছোঁগৈ এ বুলি এটা ভেৰিয়েবল আৰু ইয়াত মই এক্স ইকুৱেলচ টু ৱাই ইকুৱেলচ টু এ চেট কৰি দিলোঁ মানে এৰ যিটো ভেল্যু হ'ব এক্সৰ কাৰণেও হ'ব আৰু ৱাইৰ কাৰণেও হ'বগৈ ছেইম ভেলু হৈ যাবগৈ ঠিক আছে ইয়াৰ পিছত মই আৰু এটা কনষ্ট্ৰাক্টৰ বনাওঁ এক্সাম্পল আৰু এবাৰ মই দুটা পেৰামিটাৰ লৈ লওঁ ইন্ট এ কমা ইণ্ট বি মানে এ আৰু বিক মই ভেলু দিম আৰু এক্সক মই দি দিছোঁ এৰ ভেলু ৱাইক দিছো ফাংচন ৰান হ'লে আমাৰ এক্স আৰু ৱাই ভেল টেন আৰু ফিফটিন হ'ব এইটো কনষ্ট্ৰাক্টৰ ৰাণ কৰিলে আমাৰ এ যিটো ভেৰিয়েবল তাৰ যিটো ভেলু হ'ব সেইটো আমাৰ এক্স আৰু ৱাই ভেলু হ'ব আৰু এইটো কনষ্ট্ৰাক্টৰ ৰাণ কৰিলে এ আৰু বিৰ যিটো ভেলু আমি পাছ কৰিম সেইটো আমাৰ এক্স আৰু ৱাই ভেলুটো হ'বগৈ চিম্পল প্ৰগ্ৰেম কৰিছো ইয়াত মেইন মেইন ফাংচন পাৰ্ট য'ৰ পৰা আমি এই ফাংচনবোৰ মানে কল কৰিমগে চেইন ফাংচনৰ ভিতৰত মই কি কৰিম অবজেক্ট বনাব লাগিব একজাম্পল ঠিক আছে চ' একজাম্পল এইটো হৈ গ'ল মোৰ ক্লাছ আৰু ডিফল্ট কনষ্ট্ৰাক্টৰ কাৰণে অকল অবজেক্টিভ বনাই অবজেক্টটো বনালে হ'ল অ বি জি বনাই দিলো চ' এনেকে বনোৱাৰ লগে লগে মোৰ এতিয়া এইটো ইয়াত মই কি কৈছিলো যে কনষ্ট্ৰাক্টৰ আমাৰ নিজে নিজে কল হয় আমাৰ ৰিটাৰ্ণ টাইপ আমি কেতিয়াও ইউজ কৰিব নোৱাৰো কনষ্ট্ৰাক্টৰ আমাৰ কনষ্ট্ৰাক্টৰ ভেলু আমাৰ নিজে নিজে ৰাণ হ'বগৈ কনষ্ট্ৰাক্টৰ কলছ অট'মেটিকেলি ৱেন এভাৰ উই ক্ৰিয়েট এন অবজেক্ট অব দ্য ক্লাছ চ' ইয়াত মই অবজেক্ট তাৰ পিছত এই দুটা কনষ্ট্ৰাক্টৰ আকৌ অট'মেটিকেলি ৰান হব নোৱাৰে মানে বস্তুটো ৰাণ হ'ব কেতিয়া যেতিয়াহে মোৰ এই এক মই ভেলু দিম আৰু ইয়াত এ আর বি কে ভ্যালু তেতিয়াহে নিজে নিজের রান হবগে এক্সপ্লিছিড কল ইমপ্লিছিড কল মনত আছে সি তোমালোকৰ যে আমি ভ্যালু কেনেকৈ কল কৰিব করবো ইয়ার পশা এটা কি করেছো সি আউট দিয়ে পেলায় ভেলু অফ এক্স এন্ড ওয়াই ইজ ইকুৱেল কেসকাডিং কৰি এতিয়া অবজেক্ট আমাৰ যিটো অবজেক্ট বনালো এই অবজেক্টৰ মাধ্যমত মই এক্সঅ ভেলুটো প্ৰিণ্ট কৰাইছো ইয়াত এটা স্পেচ দিলো আৰু অবজেক্টৰ মাধ্যমতে মই ডট ৱাই ভেলুটো মই প্ৰিণ্ট কৰাই দিলোঁগৈ ত' ইয়াত চোৱা অবজেক্ট ওৱানে আমাৰ অট'মেটিকেলি কল কৰি দিব এই এক্সাম্পল বুলি এই কনষ্ট্ৰাক্টোক চ' এই কনষ্ট্ৰাক্টৰটো অট'মেটিক কল হোৱা মানে মোৰ এক্স ভেলু হৈ যাবগৈ টেন টেন ৱাই ভেলিউ মোৰ দেখাব ফিফটিন এটা মই অবজেক্ট বনাওঁ একজাম্পল আৰু এইবাৰ অবজেক্ট বনোৱাই লগে লগে মই ভেলু দি দিছোগে এইটো কোৱা হৈছিলে ইমপ্লিচিট কল যদি পাহৰিলা চাই লোৱা এতিয়া মই ভেলু দি দিম চ' ভেলু মই দি দিছোঁগে চে ফিফটি ত এনেকে ভেলু দিয়াৰ লগে লগে কি হ'বগে মোৰ এইবাৰ এইটো কনষ্ট্ৰাক্টৰ ৰাণ নহয় কাৰণ ইয়াত মই ভেলু এটা পাছ কৰিছো এটা অবজেক্টক অবজেক্টে কি কৰিব আমাক কনষ্ট্ৰাক্টৰক গৈ দিবগৈ চ' এই ফিফটিটো ইয়াতো ষ্ট'ৰ হব নোৱাৰে ক'ত ষ্ট'ৰ হ'ব ইয়াত মানে ওপৰৰ পৰা চাই চাই আহিব দেই ক'ত ষ্ট'ৰ হ'বগৈ এইবাৰ ইয়াত ষ্ট'ৰ হ'ব ইয়াত আমাৰ ডেটা টাইপ আছে ইন গতিকে এই এ ভেৰিয়েবলটোত আমাৰ এই ফিফটিটো ষ্ট'ৰ হ'ব পাৰিব চ' ইয়াত মই চি আউট এইবাৰ বেক্সলেছ এন লৈ লৈছোঁগৈ ভেলু অফ এক্স এন ৱাই ইজ ইকুৱেল ইকুৱেল কেচকাটিং কৰি অবজেক্ট আচ্ছা ইয়াত মোৰ অবজেক্টৰ নামটো ছেইম হ'ব নোৱাৰিব ইয়াত মই অবজেক্ট ওৱান বুলি লৈ লৈছো চ' অবজেক্ট ওৱান ডট এক্স ভেলুটো মই প্ৰিণ্ট কৰাই দিলো স্পেচ কেচকাটিং কৰি অবজেক্ট ওৱান ডট ৱাই ভেলুটো মই প্ৰিণ্ট কৰাই দিলোঁগৈ এণ্ড ছেই চিমিলাৰলি এইবাৰ মই এক্সাম্পল অবজেক্ট টু বুলি মই এটা অবজেক্ট বনালোঁ আৰু এইবাৰ মই ভেলু দুটা দিম এটা দি দিছোঁ চে টেন চৰি নট টেন এইবাৰ দি দিছো চে টুৱেণ্টি কমা টুৱেণ্টি ফাইভ দুটা ভেলু পাছ কৰালো চেলু পাছ কৰালো চ' অবভিয়াছলি ইয়াততো আমাৰ ভেলুটো সোমাব নোৱাৰে ইয়াত দুটা ভেলুটো একেলগে সোমাব নোৱাৰে কাৰণ ইয়াত এটা পেৰামিটাৰ আছে গতিকে মোৰ ভেলু ক'ত ইনচাৰ্ট হ'বগৈ মোৰ এই লাষ্ট কনষ্ট্ৰাক্টৰটোত গৈ ভেলু ইনচাৰ্ট হ'ব এইবোৰ চব মোৰ এক্সপ্লিচিড কল কৰি আছো ঠিক আছে চৰি ইম্লিচিড কল কৰিছো ইমপ্লিচিট কল মেথড চাই ল'বা সেইকেইটা ঠিক আছে এতিয়া মই আকৌ ভেলুটো মই প্ৰিণ্ট কৰি দেখাই দিম মই কপি কৰি লৈছোগে ভ্যালু অফ এক্স এন্ড ওয়াই ইজ ও বি জে টু ডেলু প্রিন্ট করল কটিং করে ও বি জে টু ডাই ভু প্রিন্ট করল এন্ড সেমিকলম বা তিনিটা কনষ্ট্ৰাক্টৰকে মই ভেলু দি দিছো প্ৰথমটোতো কল কৰাৰ লগে লগে ভেলু পাছ মানে অট'মেটিক ৰাণ হৈ গ'ল ভেলু অলৰেডি দিয়া আছিলে ইয়াৰ ভিতৰত গতিকে ইয়াত মোৰ টেন আৰু ফিফটিন দেখাব ছেকেণ্ডটোৰ কনষ্ট্ৰাক্টৰৰ কাৰণে মই ইমপ্লিচিট কল মেথড ইউজ কৰি ফিফটি ভেলু অকল ছিংগল ভেলু পাছ কৰিলোঁ আৰু থাৰ্ডটোৰ কাৰণে মই দুটা ভেলু পাছ কৰাই দিলোঁগৈ থ্ৰু দ্য অবজেক্ট ঠিক আছে ইয়াত চ' আমি ফাংচনৰ সহায়ত আমি কল কৰা নাই আমি মানে চৰি অজেক্টটোৰ সহায়ত ফাংচনটো কল কৰা নাই আমি ইয়াত ডাইৰেক্ট ভেলুবোৰ পাছ কৰাইছো চেমটো এণ্ড কৰিবৰ কাৰণে মই ৰিটাৰ্ণ জিৰছোগেকে ইয়াত এটা ভুল এটা দেখাইছে চাওচোন কি ভুল হৈছে অকে ইয়াত ছেমিকলন দিছিলো চেমিকলনটো মই কাটি দিলো চেক কি ভুল হৈ আছেগে আৰু এক্স আৰু ৱাই টুৱেণ্টি আৰু টুৱেণ্টি এইটো আছিলে মেইন টপিকটো চোৱা মেইন মেথডটো এটা অভাৰলোড কৰাব পাৰিম মেইন অব চেৰ জাষ্ট নোট কপিত লিখিত থৈ দিবা কাৰণ আমাৰ পৰীক্ষাত কেতিয়াবা একজাম্পল যদি সোধে এইটো তোমালোকে লিখি দিব পাৰিবা আৰু ডেফিনেশ্যনটো তোমালোকে ধুনীয়াকে লিখি দিবা যে কনষ্ট্ৰাক্টৰ অভাৰলডিং মানে কি কনষ্ট্ৰাক্টৰ অভাৰলোডিং মিনচ ৱেন উই ইউজ দ্য চেম নেম অফ কনষ্ট্ৰাক্টৰ ইন আৱাৰ ছিংগল ক্লাছ উইথ ডিফাইন পেৰামিটাৰ মই নোটছ দি দিম ডেফিনেশ্যন দি দিম তোমালোকে লিখি থৈ দিবা এক্সাম্পল হিচাপে এইটো লিখি ল'বা আফটাৰ আফটাৰ ৰাইটিং দ্য ডেফিনেশ্যন যিটো মই তোমালোকক দিম অ'কে চ' ইয়াৰ লগত ৰিলেটেড যদি কিবা ডাউট আছে তোমালোকে মোক কাইলৈ ক্লাছত সুধিব পাৰিব লগতে আগৰবোৰৰ কিবা যদি ডাউট আছে সেইবোৰো মোক সুধিব পাৰিব ছ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' ষ্টুডেণ্টছ টেক কেয়াৰ এণ্ড বাই